ভাগৱতৰ চতুৰ্থ স্কন্ধৰ বিশেষত খুব কম চৰ্চা হোৱা যিখিনি কথা গভীৰভাৱে নাজানিলে আমি ভাগৱত বিষয়বস্তুৰ উপলব্ধি কৰিবলৈ জটিল হয় সেই কথা ভাগৱতৰ চতুৰ্থ স্কন্ধত পুৰঞ্জন উপাখ্যান নামেৰে আছে গতিকে আপোনালোকৰ আজ্ঞা আৰু আশীৰ্বাদ লৈ পুৰঞ্জন উপাখ্যানৰ কথা আমি আজি আৰম্ভ কৰিবলৈ লৈছোঁ প্ৰাচীন বহিৰ্বদী নাৰদৰ উপদেশ হে জয় জয় কৃষ্ণ দৈত্য কোলাঘ হে তৰিলা জীৱত যত অশিষ্ট নিবাৰী হে শুদ্ধ শাস্ত্ৰ মত প্ৰমৰ তাইলাভ হে সদায় প্ৰণাম হেন কৃষ্ণ স্বৰণত হে শুদ্ধ শাস্ত্ৰ জানি শুদ্ধ হৈ হে শুদ্ধ ঈশ্বৰত শুদ্ধ সেৱায়ে ৰাময় হেন কৃষ্ণ পদে মনে পঢ়িলো শৰণ হৃদিত থাকিয়া নাথ কৰি চেতন এই বাহিৰে ভিতৰে গুৰু হৈয়া নাৰায়ণ হে কৰিও আমাৰ জৰ মন প্ৰৱৰ্তন হে তোজুক প্ৰসাদৰ কৃপা লেখে যে বে পাওঁ হে তোমাৰ গুণক কিছু বৰ্ণাইবা ক গোকুলত কিৰিলা অপাৰ হে গুণ প্ৰকাশিয়া কৈলা জগত নিস্তাৰ মহাজন হৱে বাগ কৰিয়া কীৰ্তন এ দুৰ্গতি তৰিলা ভজি যাহাৰ চৰণ
এ ভক্ত হমে মাধব তপহিয়া হরম এ চতুর্থ স্কন্ধর কথা করুণীরপন এ মহাভাগবত কথা প্রাচীন ব্রহিত এ নারদে কহিলা পুরন জনর সরিত ও প্রাচীন মহির পুত্র পশে তহ গণে এ মহেশত উপদেশ পায়ার গমনে এ সাগর জল তপসী অযুত বৎস এ তপস্যা করিয়া ইয়ারা ধন্ত গদাধর ও সেই বেলা মহারাজা প্রাচীন বরিষ ও যজ্ঞ করিবা কমনে করিয়া হরিষ এ অসংখ্যাত পশু করি আছে একথা ও মহারিষি নারদে দে খিলা বিদ্যমান এ মৃহামতি রাজাইতো নজানে ধর্ম ক এ পশু কাটি ইচ্ছা করে উত্তম স্বর্গ ও এই বুলি নারদ গে লন্ততার থাই অনিপ্রতি উদিলা রঙে আসন বহা এ মহাসনে বসি লন্দ ব্রহ্মার নন্দ ও পাদ্র অঘ্য দিয়া রাজা বন্দিলা স্বর ও হাসি আবুলন্তরিষি শুনা নৃপব এ নুবুজিলি কিছু তই হাস্তরয় উত্তর ও কর্ম করি কিবা ফল পাইবে ইচ্ছা কর এ শাস্ত্র কনু বুঝি তই মিশাতে সে মর ভাগবতৰ চতুর্থ স্কন্ধত ভাগবত ভগবন্তৰ বিশেষ তত্ত্বৰূপ
জীবই জন্ম লৈ জীবকত রমণ হৈ থাকিব বিচাৰে জীবই জন্ম লৈ জীবকত রমণ হ'ব বিচাৰে জীবক চলাই থকা আত্মৰূপী শিব কেনেদৰে নিৰন্তৰ হিহিকে হৈ উপাসনীয় ঈশ্বৰৰ তত্ত্বৰ লগত একাত্ম হৈ থাকে এইটো কাৰণে ভাগৱতৰ চতুৰ্থ স্কন্ধৰ প্ৰথম আৰম্ভ হৈছে শিৱ আৰু দক্ষৰ বিৰুদ্ধে সতীৰ দেহ ত্যাগ হ'ল দক্ষই যজ্ঞ আৰম্ভ কৰিলে দক্ষৰ যজ্ঞত মহাভকত শিৱক অপমান কৰা হ'ল আৰু মহাভকত শিৱক কটু বাক্য প্ৰয়োগ কৰাৰ কাৰণে দক্ষ যজ্ঞ লণ্ডভণ্ড কৰি বীৰভদ্ৰই শিৱস্বৰূপ ভকতক অপমান কৰা আৰু তেওঁ অৰ্জিত পাপৰ যি কুফল এই ফলৰ পায়চিত্ত প্ৰদান কৰিলেহি শিৱৰ জঠাৰ এডাল চুলিৰ পৰা নিৰ্মাণ হোৱা বীৰভদ্ৰ নামৰ শিৱৰ পুত্ৰই কিন্তু পায়চিত্ত জানো জীৱৰ তেনেদৰে হ'ব জীৱ যেতিয়ালৈকে শুদ্ধ ভকতিৰ তত্ত্বৰে শুদ্ধ হৈ ল'ব নোৱাৰিব তেতিয়ালৈকে জীৱক একো পাৰ্থিব শাস্তি বা জটিলতা বা কঠোৰতাৰ যোগেদি শুদ্ধ কৰিব পৰা নাযাব ভাগৱতৰ প্ৰথম চতুৰ্থ স্কন্ধত যজ্ঞৰ সাধক আৰু উপাসক দক্ষক সংস্কাৰ দান কৰা হৈছে কি কৰা হ'ল বীৰভদ্ৰই দক্ষৰ মূৰটো যজ্ঞকুণ্ডত দি দিলে দক্ষৰ শিৰটো ভস্ম হৈ গ'ল কিন্তু দক্ষক পুনৰ যেতিয়া শিৱই জীৱিত কৰিলে তেতিয়া কিন্তু দক্ষৰ শিৰত এটা ছাগলীৰ মূৰ লগাই দিয়া হ'ল ভাগৱতে আমাক প্ৰথমতে বুজাই লৈছে আমাৰ এই দেহৰ যি বৃত্তি এই বৃত্তিবিলাক হ'ল দক্ষ এই দক্ষৰূপী দেহৰ বৃত্তিবিলাক যদি ভগৱত চিন্তন আৰু উপাসনাযুক্ত নহয় তেতিয়াহ'লে আমি মুখেৰে যি টি কথা ক'বলৈ আৰম্ভ কৰিম আমাৰ বাক্য অশুদ্ধ হ'ব বচন অপবিত্ৰ হ'ব বাক্য আৰু বচন যদি অপবিত্ৰ হয় তেতিয়াহ'লে জীৱনত আটাইতকৈ ডাঙৰ পাপ সেইটোৱেই সেইটো কাৰণে কি কৰা হ'ল বাক্যখিনি শুদ্ধ কৰাৰ তত্ত্ব কৰি দক্ষই যিখন মুখেৰে শিৱস্বৰূপ ভকতক গালি বৰ্ষণ কৰিছিলে সেই মুখখনৰ পৰিৱৰ্তে ছাগলী মূৰ এটাকে লগাই দিয়া হ'ল যদি আমি ভকতক নিন্দা কৰোঁ ভগৱন্তৰ ভকতৰ যদি আমি সান্নিধ্য আমি নিবিচাৰোঁ তেতিয়াহ'লে আমি ভাল মুখ এখন লৈ থাকিলেও ভাগৱতে কৈছে যে গ্ৰাম্য কথা পাতি ফুৰা ভগৱন্তৰ কথা পিছ দি সংসাৰ বিষয়ৰ কথাক আগ কৰা সেই মুখবিলাক থাকে ছাগলী সদৃশেই প্ৰথম সেই কথাকে বুজাই লৈছে চতুৰ্থ স্কন্ধত তাৰ পাছত আমাক দেখাইছে যে এটা জীৱৰ তত্ত্ব শুদ্ধ কৰাৰ ব্যৱস্থা কি জীৱৰ তত্ত্ব হ'ল ঈশ্বৰৰ অংশ জীৱ জীৱ সদায় শুদ্ধ জীৱ এই মায়াৰূপী দেহৰ তত্ত্বলৈ আহি জীৱ অশুদ্ধ অথবা উপবিত্ত হয় জীৱৰ শুদ্ধতা আৰু পবিত্ৰতাটো কাৰ লগত সংযুক্ত ঈশ্বৰৰ লগত সংযুক্ত আৰু ঈশ্বৰ ভাৱনাৰ লগত সংযুক্ত সেইটো কাৰণে ঈশ্বৰ ভাৱনাৰ লগত যদি জীৱ একাত্ম হৈ যাব পাৰে তাক কোৱা হয় ধ্ৰুৱ জীৱৰ তত্ত্ব যেতিয়া ঈশ্বৰৰ তত্ত্বৰ লগত একাত্ম হোৱা যায় তেতিয়া তাক কোৱা হয় ধ্ৰুৱ ধ্ৰুৱ মানে কি ধ্ৰুৱ মানে সত্য জীৱৰ সত্য স্বৰূপ হ'ল ঈশ্বৰ জীৱৰ সত্য স্বৰূপ হ'ল ঈশ্বৰৰ অংশ জীৱৰ সত্য স্বৰূপ হ'ল জীৱই জন্ম পাইছিলে যদি মানৱ ৰূপেৰে তেতিয়াহ'লে তেওঁ প্ৰথম কৰ্তব্য ভগৱন্তক ভজি ভগৱন্তৰ চৰণ উপাসনা কৰি এই জগতখনক ব্ৰহ্মময় দৰ্শন কৰা জীৱ শুদ্ধ হৈ জীৱৰ তত্ত্বৰে ধ্ৰুৱক নাৰায়ণ ক্ষেত্ৰ দান কৰি ধ্ৰুৱ আৰু ঈশ্বৰ একেলগে থকাৰ ব্যৱস্থা কৰি ভাগৱতৰ চতুৰ্থ স্কন্ধ শুনিতে আৰু সুৰুচিৰ তত্ত্বৰে ধ্ৰুৱ চৰিত্ৰ প্ৰকাশ কৰি আমাকো একান্ত ঈশ্বৰৰ উপাসক বা সেৱক হ'বৰ কাৰণে আমাক চতুৰ্থ স্কন্ধই আমাক পথ দেখুৱাইছে এই জীৱ যদি কেনেবাকৈ ভক্তি ভাৱনাৰ পৰা আঁতৰ হৈ
বিষয় বন্ধনৰ ভাৱনাৰ ফালে যদি ধাৱমান হয় তেতিয়াহলে এই জীৱবিলাকে কাকো নমনা হয় জীৱই যেতিয়া কাকো নমনা হ'ব তেতিয়া তাকে কোৱা হয় বেম ভাগৱতৰ চতুৰ্থ স্কন্ধত যিটো কাৰণে আৰু কি আছে বেমৰ চৰিত্ৰ আৰু উপাখ্যান আছে এই বেম ৰজাক বধ কৰিলে সপ্ত ঋষিয়ে সপ্ত ঋষিয়ে বেমক বধ কৰি বেনৰ দেহ মন্থন কৰি উৰুৰ পৰা এজন নিশাত বাহিৰ কৰি অৰণ্যলৈ পঠিয়াই দিলে অৰ্থাৎ দেহীসকলৰ লগত সদায় পাপ থাকে এই পাপৰূপী লোভ মোহ মায়া এই ভ্ৰমবিলাকক আমাৰ পৰা যদি মুক্ত কৰি পঠাবলৈ হয় তেতিয়াহ'লে ভাগৱতৰ চতুৰ্থ স্কন্ধ ভাগৱত ভগৱন্তৰ উৰু ভাগৱতৰ তৃতীয় স্কন্ধ ভাগৱত ভগৱন্তৰ উৰু এই দুই উৰু আমি মন্থন কৰিব লাগিব তৃতীয় স্কন্ধত ভাগৱত মন্থনৰ যোগেদি সৃষ্টিৰ ৰহস্য তত্ত্ব সপ্ত সমুদ্ৰ সপ্ত স্বৰ্গ সপ্ত পাতাল এই সমস্ত তত্ত্বক একাকাৰ কৰি আঠাইশখন নৰকৰ বৰ্ণনাৰ লগতে জীৱৰ যি স্বৰূপ প্ৰকৃতিৰ যি স্বৰূপ তামসীৰ গতি আৰু লগতে তৃতীয় স্কন্ধত কপিল আখ্যান এই সমস্ত তত্ত্ব কথাৰে ভাগৱত ভগৱন্তৰ উৰুপ মন্থন কৰি চতুৰ্থ স্কন্ধ হ'ল ভাগৱত ভগৱন্তৰ সুৰ ইয়াৰ যোগেদি আমাৰ মাজত থকা পাপবিলাকক এজন নিশাত যিদৰে বেনৰ বাওঁ উৰু মন্থন কৰি ঋষিসকলে বাহিৰ কৰিছিল ভাগৱতৰ তৃতীয় স্কন্ধ আৰু চতুৰ্থ স্কন্ধৰ আমাৰ মন্থন শ্ৰৱণ কীৰ্তনৰ যোগেদি আমাৰ লগত থকা এই নিশাতৰূপী পাপবিলাকক আমি অৰণ্যৰ ফালে বাহিৰ কৰি দিব লাগিব সেইটো কাৰণে এই শাস্ত্ৰভাগ মত্যৰ শাস্ত্ৰ নহয় এই শাস্ত্ৰ হ'ল বৈকুণ্ঠৰ শাস্ত্ৰ মত্যৰ ধ্যান ধাৰণা আৰু দৃষ্টিকোণেৰে যদি আমি এই শাস্ত্ৰক চাবলৈ হয় ইয়াৰ পৰমাৰ্থিক তত্ত্ব কথা আমাৰ কেতিয়াও হৃদয়ংগ বা উপলব্ধি নহ'ব এই পাচিন বহি নামৰ ৰজাজননো কোন বেন নামৰ দুৰ্জয় ৰজাজননো কোন বেন হ'ল অংগৰ পুত্ৰ অংগ কি আমাৰ দহটা ইন্দ্ৰিয় আছে এই দহটা ইন্দ্ৰিয়ৰ পাঁচটা হ'ল কৰ্ম ইন্দ্ৰিয় পাঁচটা হ'ল জ্ঞান ইন্দ্ৰিয় এই বহুটা ইন্দ্ৰক যি পৰিচালিত কৰি থাকে এয়া হ'ল অন্তৰ ইন্দ্ৰিয় এই অন্তৰ ইন্দ্ৰিয়ৰ নাম হ'ল মন এই মনেই হ'ল বেন এই মন নামৰ ইন্দ্ৰিয়টোক যদি আমি মন্থন নকৰোঁ মনৰ মতে যদি আমি সদায় চলিবলৈ যত্ন কৰোঁ মনৰ দেৱতা হ'ল ছন্দ ছন্দ মানেই চঞ্চল সেইটো কাৰণে চন্দ্ৰ কি আছে চন্দ্ৰৰ কলা আছে কমানে বাঢ়ি যায় কমানে কমি যায় আমাৰ মনৰো সুখৰ বাসনা বাঢ়ি যাব ভোকৰ বাসনা বাঢ়ি যাব যদিহে আমি ঈশ্বৰ তত্ত্বৰ সন্ধান নলওঁ ভাগৱত বস্তুৰ যদি আমি আশ্ৰয় নলওঁ সেইটো কাৰণে বেন নামৰ দুৰ্জয় মনটোক যদি আমি বশ কৰিবলৈ হয় আমাৰ লগত থকা সপ্ত ঋষিময় সাধনা লাগিব সেইটো কাৰণে বেনৰ দেহটো মঠিছে কোনে সাতজন ঋষিয়ে সাতজন ঋষিৰ লগত সাতটা তত্ত্ব আছে আমাৰ দেহতে আছে সপ্ত ঋষিৰ প্ৰথমজন হ'ল বশিষ্ঠ বশিষ্ঠ আমাৰ দেহত প্ৰাণ হৈ বাস কৰি আছে প্ৰাণৰ তত্ত্বটোৰ নাম হ'ল বশিষ্ঠ সেইটো কাৰণে ব্ৰহ্মাৰ প্ৰাণৰ পৰা বশিষ্ঠ ঋষিৰ সৃষ্টি হৈছে আমাৰ মুখত আছে ঈশ্বৰৰ যি স্বৰূপে ঈশ্বৰৰ স্বৰূপ ঈশ্বৰৰ স্বৰূপৰ নাম হ'ল অংগিৰা অৰ্থাৎ আমাৰ মুখখনৰ যোগেদি আমাৰ আত্মাৰ পোহৰ প্ৰকাশ পায় যদিহে আমি ভগৱত প্ৰাপ্তি আৰু ভগৱত উপলব্ধি কৰোঁ এইটো কাৰণে অংগীয়া নামৰ ঋষিজন ক'ৰ পৰা সৃষ্টি হৈছিলে ব্ৰহ্মাৰ মুখৰ পৰা সৃষ্টি কৰা হৈছিলে আমাৰ মুখপদ্মত বাস কৰা যিজন ঋষি সেই ঋষিজন হ'ল অংগীৰা সেইদৰে আমাৰ মনৰ শুদ্ধ ভাৱনাত যিজন ঋষি বাস কৰে সেই ঋষিজনৰ নাম হ'ল দেৱঋষি নাৰদ যিজনে আমাৰ মনটোক সদায় সত্য শুদ্ধ ভাৱলৈ লৈ যায় সেইটো কাৰণে সপ্ত ঋষিৰ এজন ঋষিৰ নাম হ'ল কোন দেৱঋষি নাৰদ বসস্ত সর্ববিখ্যানম দেৱঋষি নাম সনারদ গন্ধর্ব নাম চিত্তরথ সিদ্ধি নাম গো পিলু মুনি আমি নাৰদৰ তত্ত্বটো কৈয়ে ঋষিসকলৰ তত্ত্ব সামৰিব লাগিব কাৰণ বাকী বিষয়বস্তু বা নহ'লে আঁতৰি যাব যিহেতু এই কথাখিনি পুৰন্দৰ উপাখ্যানৰ যিখিনি কথা এই কথাখিনি বেকত কৰিছে কোনে ঋষিসকলৰ মাজত যিজন দেৱঋষি ভগৱান কৃষ্ণ নিজে বুলি কৈছে গীতাত
গীতার বিভূতি যুগত ভগবান কৃষ্ণই নিজৰ মুখপদ্মে ব্যক্ত কৰিছে যে ঋষিসকলৰ মাজত হলো মই দেৱ ঋষি নাৰদ এই নাৰদ স্বৰূপ দেৱ ঋষিজনক আমি ভগবান কৃষ্ণ বুলি ভাবিব লাগিব সেইটো কাৰণে নাৰদ নামৰ দেৱ ঋষি আহি প্ৰথম সংশোধন কৰাছে কাক প্ৰণেতা পৰমেশ্বৰ বেদব্যাসক ভাগৱতৰ প্ৰথম স্কন্ধত তেওঁ সৃষ্টিৰ ভুলৰ কাৰণে তেওঁ ৰচনা আৰু প্ৰণয়নৰ ভুলৰ কাৰণে তেওঁ চিত্ত যি অস্থিৰ হৈছিল এই অস্থিৰ চিত্তক স্থিৰ কৰি ভাগৱত শাস্ত্ৰ প্ৰণয়ন কৰিবৰ কাৰণে শুদ্ধ পৰামৰ্শ আগবঢ়াইছিলে কোনে দেৱ ঋষি নাৰদে এই নাৰদ স্বৰূপ দেৱ ঋষি প্ৰাচীনমহী নামৰ ৰজাজনৰ ওচৰলৈ আহিছে নাৰদ আমাৰ মনৰ মাজত থকা শুদ্ধ ঈশ্বৰ তত্ত্ব সেইটো কাৰণে না মানে নহ'ব ৰদ মানে বাধা যদি আমি বিবেক বোধৰ যোগেদি পৰিচালিত নহওঁ আমাৰ মনটোক একোৱে বাধা দি ৰাখিব নোৱাৰে নাৰ মানে জল দ মানে গভীৰ যদি মনটো গভীৰ কৰিবলৈ যত্ন কৰা হয় তেতিয়াহ'লে ইয়াক কোনেও তৰাং কৰি তুলিব নোৱাৰিব প্ৰাচীনবহী হ'ল এজন ৰজা অৰ্থাৎ পুৰাতন পুৰুষৰ সৃষ্টিৰ ৰহস্যৰ তত্ত্ব জীৱৰ তত্ত্বলৈ আহি যিজন ৰজাই প্ৰকাশ কৰি দেখুৱাইছে সেই ৰজাজনৰ নাম হ'ল প্ৰাচীনবহী প্ৰাচীনবহী মানে হ'ল বাহ্যিকমুখী নাৰদ মানে হ'ল অন্তৰ্মুখী গতিকে আমাৰ দেহ কি আমাৰ দেহ হ'ল প্ৰাচীনবহী এই প্ৰাচীনবহী ৰজাৰ দহজন পুত্ৰ এই দহজন পুত্ৰ কি দহ প্ৰচেতক এই দহজন পুত্ৰ আমাৰ দেহ তত্ত্বত আছে দহটা ইন্দ্ৰিয় হৈ পাঁচটা কৰ্ম ইন্দ্ৰিয় আৰু পাঁচটা জ্ঞান ইন্দ্ৰিয় এই পাঁচটা কৰ্ম ইন্দ্ৰিয় আৰু পাঁচটা জ্ঞান ইন্দ্ৰিয় স্বৰূপ দহ প্ৰচেতক মহাভকত শিৱই ক'লে তোমালোকে জলত ডুব মাৰি তোমালোকে তপোময় সাধনা কৰা আমাৰো এই দহটা ইন্দ্ৰিয় এই ভৱৰূপী মায়াৰ জলৰ পৰা মুক্ত কৰিবৰ কাৰণে ভগৱন্তৰ গংগাময় ভকতীৰ জলক স্পৰ্শ কৰিবৰ কাৰণে আমিও এক ঈশ্বৰৰ ভাৱনাত আমি ঈশ্বৰ চিন্তা কৰিবলৈ অভ্যাস কৰিব লাগিব এই জলত ডুব মাৰি তপস্যা কৰাৰ অৰ্থ পানীৰ তলত ডুব মাৰি ইয়াত তপস্যা কৰাৰ কথা আমাক বাস্তৱ দিশেৰে কোৱা নাই আমাক কৈছে ভক্তিৰ জলত ভগৱন্তৰ চৰণ চিন্তা কৰি আমি এই ভৱ মায়া সমুদ্ৰৰ পৰা মুক্ত হৈ ভাগৱত স্বৰূপ ভগৱন্তৰ ঈশ্বৰৰ অৰুণ চৰণত যাতে আমি আশ্ৰিত হৈ আমাৰ সাধনা যাতে এক ঈশ্বৰমুখী কৰি ল'ব পাৰোঁ ইন্দ্ৰিয়কেইটাক ঈশ্বৰত লগাই আমাৰ মনৰ বৃত্তিবিলাকক আমি ক'ত লগাব লাগিব কৰ্মত লগাব লাগিব কৰ্মৰ বৃত্তিৰ নাম হ'ল যজ্ঞ এই কৰ্ম যদি ঈশ্বৰ সুখৰ কাৰণে নহয় জীৱতাৰণৰ কাৰণে নহয় যদি ভোগ বাসনাৰ কাৰণে হয় তেতিয়াহ'লে এই কৰ্মই আমাক বন্ধনত পেলাব ভাগৱতৰ চতুৰ্থ স্কন্ধত এতিয়া প্ৰাচীনবহী ৰজাৰ ওচৰলৈ নাৰদ আহি কৈছে যে হে ৰজা তুমি এই পশুবিলাকক বধ কৰি তুমি যজ্ঞ কৰি স্বৰ্গৰ সুখ কামনা কৰি তুমি স্বৰ্গপ্ৰাপ্তি কৰিম বুলি যি আশা কৰিছা এয়া তোমাৰ মনৰ ভ্ৰম আমাৰ মনৰ ভ্ৰমবিলাক দূৰ কৰি এক ঈশ্বৰৰ তত্ত্বৰ লগত আমি কেনেদৰে সংযোগ হৈ আমাৰ মন আৰু প্ৰাণ কিদৰে ভগৱতমুখী হ'ব তাৰ উপায় ভাগৱতৰ চতুৰ্থ স্কন্ধৰ পুৰঞ্জন উপাখ্যান শ্ৰৱণ কীৰ্তনৰ যোগেদি আমি লাভ কৰিব পাৰিম পুনৰ আকৌ পাঠ ইনি বুই নারদ গোয়া
পশু বলি দি নিজৰ খুব
ভোগ কৰাৰ যিটো প্ৰবণতা এই প্ৰবণতাটোৰ যোগেদি ক্ষণস্থায়ী সৰ্বসুখ লাভ হয় বুলি কৈছে দেৱৰিকে নাৰদে প্ৰাচীন বহি ৰজাক ঈশ্বৰ সুখৰ পৰিচয় কৰাই দিব বিচাৰিছে সত্য যুগত ধৰ্ম আছিলে কি জ্ঞান আমাৰ জীৱনকো এটা সত্য যুগ আছে আমাৰ সত্য যুগটো কেতিয়া চলি থাকে মাতৃৰ গৰ্ভৰ এই দহ মাহৰ দশম মাহ আৰু দহ দিন আমি তেতিয়া কি হৈ থাকোঁ আমি এক ঈশ্বৰত ধ্যানস্থ হৈ থাকোঁ সেইটো আমাৰ আদি সত্যকাল এই ভূমিষ্ঠ হৈ আমি যেতিয়া জীৱৰ তত্ত্বলৈ আহোঁ যেতিয়া আমি জন্ম হৈ কান্দো এই পৃথিৱীৰ স্পৰ্শ পাওঁ আকাশ বতাহৰ স্পৰ্শ পাওঁ আমাৰ কাৰণে আকৌ এটা নতুন সত্য প্ৰকাশ পায় কি সত্য জন্ম নামৰ তত্ত্বৰ সত্যত আমি স্পৰ্শ কৰোঁ আমি ঈশ্বৰৰ তত্ত্বৰ পৰা আঁতৰি আহি আত্মাৰ তত্ত্বৰ পৰা আমি জীৱৰ তত্ত্বলৈ জীৱাত্মালৈ আহি আমি নতুন এটা সত্যৰ লগত সংযোগ হৈ যাওঁ যিটোক আমি সত্য বুলি ক'লেও ভাগৱতে সত্য বুলি কোৱা নাই আমি মিছা বস্তু এটালৈ আহি যাওঁ কি হ'লে এই দেহটো মায়াৰ বুলি এইটো মিছা বস্তু এই দেহটোক চলাই থকা আত্মাৰূপী যি ঈশ্বৰৰ তত্ত্ব এই তত্ত্ব সনাতন সত্য আৰু শাশ্বত এই আত্মাৰূপী ঈশ্বৰ তত্ত্বৰ যদি পৰিচয় জীৱৰ যদি নহয় তেতিয়াহ'লে কি ভুগি হ'ব তেতিয়াহ'লে কি বন্ধনকাৰী হ'ব সেইটো কাৰণে জীৱই প্ৰথম জন্ম হৈ মানৱ ৰূপেৰে যদি জীৱন পায় প্ৰথম কান্দে জীৱৰ প্ৰথম ধৰ্ম হ'ল কন্দাটো তত্ত্বগতভাৱে আমাক বুজাইছে এই জীৱনটো দুখময় এই জীৱনটো যান জনামা এই যিটো আমি আনন্দ কৰিছোঁ পুত্ৰ পালোঁ বুলি কন্যা পালোঁ বুলি আমি আনন্দ কৰা এই বস্তুটো এইটো আনন্দৰ বস্তু নহয় যদি ইয়াক গভীৰভাৱে চোৱা যায় ই দুখদায়ক কষ্টদায়ক আৰু এটা যান্ত্ৰণাদায়ক বস্তু জন্মহে সি কান্দে কিয় কান্দে তাৰ পৰিৱেশটো নতুন হৈ যায় সি ধ্যানস্থ অৱস্থাৰ পৰা চঞ্চল অৱস্থালৈ আহি যায় এই আকাশ বতা পোহৰ এইবিলাকৰ স্পৰ্শ পাই যায় অন্তৰ্মুখৰ পৰা সি বাহ্যিক মুখলৈ আহি যায় এই বাহ্যিকমুখী জীৱৰ তত্ত্বটো হয় কি বুলি পাশ্চিমময় বাহ্যিকমুখী এই জীৱৰ তত্ত্বলৈ আহি জীৱক যদি ঈশ্বৰৰ লগত সংযোগ কৰি দিব পৰা যায় তেতিয়াহ'লে কি হ'ব জীৱৰ তত্ত্বলৈ আহিও শিৱৰ তত্ত্বৰ লগত এক হৈ যাব পাৰিব ভাগৱতৰ চতুৰ্থ স্কন্ধৰ অন্ত পুৰন্দম উপাখ্যান আমাক সেইটো কাৰণে দিছে কিয় দিছে আমি যাতে জীৱ নামৰ ঈশ্বৰৰ তত্ত্বটো আমি জীৱন্ত কালত অনুভৱ কৰি এই জীৱৰ জন্মগত বিষয় বন্ধনবিলাকৰ পৰা আমি নিজক মুক্ত কৰি ঈশ্বৰ তত্ত্বৰ আনন্দকণ্ডাতে আমি ল'বলৈ অভ্যাস কৰোঁ সেইটো কাৰণে সত্য এটা কাল সত্য এটা যুগ সত্য যুগত কি সত্য যুগত ধ্যান ধ্যান মানে কি ধ্যান মানে যিটো অৱস্থাত কেৱল ঈশ্বৰৰ জ্ঞানে থাকে ঈশ্বৰ জ্ঞানৰ বাহিৰে বেলেগ জ্ঞানে যাক স্পৰ্শ নকৰে সেই অৱস্থাটোকে কোৱা হয় ধ্যান বুলি সেইটো কাৰণে গীতাত কি আছে গীতাত আছে জ্ঞান যোগ ভগৱান কৃষ্ণই কৰ্ম সন্যাস যোগ জ্ঞান কৰ্ম সন্যাস যোগৰ পাছত কি দিছে গীতাক জ্ঞান যোগ দিছে এই জ্ঞান যোগৰ তত্ত্বৰ যোগেদি ভগৱান কৃষ্ণই মধ্যম কাণ্ড অৰ্জুনক বুজাই দিছে যে হে অৰ্জুন তুমি জ্ঞান পালা কৰ্মৰ তত্ত্ব পালা ঈশ্বৰৰ পৰিচয় লাভ কৰিলা জ্ঞানস্থ যোগীজনে জ্ঞান সাধনত হৈ মোক কেনেদৰে প্ৰাপ্ত কৰে তুমি এবাৰ সেই সত্যটো অনুভৱ কৰি লোৱা ভাগৱতৰ পঞ্চম স্কন্ধ সাধনময় জীৱৰ সাধনময় তত্ত্ব
ঈশ্বৰ অনুভৱৰ যোগেদি আমি দহ পঁচাত্তৰ ৰূপে দহটা ইন্দ্ৰিয় কিদৰে আমি ঈশ্বৰ সাধনাত নিয়োগ কৰিব পাৰিম এই তত্ত্ব কথাটো আমাক স্পৰ্শ দিব বিচাৰিছে সেইটো কাৰণে দেৱলিখী নাৰদৰ আগমন হ'ল গৈ দেৱলিখী নাৰদৰ আগমন হৈ গ'ল পাঁচদিন বহি ৰজাৰ ওচৰলৈ পাঁচদিন বহি আমাৰ বাহ্যিকমুখী ইন্দ্ৰিয় আৰু জীৱৰ তত্ত্ব নাৰদ নাৰদ হ'ল শুদ্ধ মনৰ অন্তৰ ইন্দ্ৰিয়ৰ চিত্ত নামৰ বুদ্ধিৰ তত্ত্ব এইটো কাৰণে তত্ত্বগত দিশখিনিও আমি বুজিব লাগিব আমাৰ লগত এজন দেৱঋষি আছে দেৱঋষিজনে হাতত বিনা লৈ থাকে ঈশ্বৰ ঈশ্বৰ হাঁহি থাকে আৰু কি কৰি থাকে কেৱল ভগৱান কৃষ্ণৰ নাৰায়ণ নাৰায়ণ নাম প্ৰতিধ্বনি কৰি থাকে অৰ্থাৎ সংসাৰৰ সুখ দুখ হাঁহি কান্দোন এইবিলাকৰ পৰা যি জীৱই মুক্ত হৈ ভগৱান কৃষ্ণৰ গুণ কীৰ্তন কৰি জীৱনটোক সচ্চিদানন্দময় কৰি ল'ব পাৰিলে সেইজন হ'ল দেৱ ঋষি ঋষিতুল্যকে জীৱই বন্ধনকাৰী এই পাঁচদিন বহিষ্ঠৰ ৰজাবিলাকৰ ওচৰত কি দায়িত্ব লয় গুৰুৰ দায়িত্ব বহন কৰে পাঁচদিন বহি ৰজাক ক'লে এই তুমি দেখি থকা এই স্বৰ্গখন মোহময় আৰু মায়াময় তুমি যি যজ্ঞৰ যোগেদি জীৱবিলাকক বধ কৰি তুমি সুখ পাইছা এই সুখবিলাকে তোমাক এদিন দুখ দিব তুমি যিবিলাক জীৱ বধ কৰি তুমি যজ্ঞ সাধনা কৰি তুমি স্বৰ্গ সুখ উপভোগ কৰিলা সেই জীৱবিলাক কেনেকৈ আছে মই তোমাক দেখুৱাই দিছোঁ চোৱা আমি যি শুদ্ধ চিত্ৰে ঈশ্বৰক ভজি এক ঈশ্বৰৰ ধ্যান তত্ত্বত প্ৰৱেশ হ'ব পাৰোঁ সেইসকলে বৈকুণ্ঠ দৰ্শন কৰিব পাৰে জীৱৰ তত্ত্বলৈ আহি বৈকুণ্ঠ দৰ্শন কৰিব পৰাৰ যিটো আনন্দ এই আনন্দ মনৰ শুদ্ধ আৰু পবিত্ৰ ভাৱনাৰ যোগেদিহে লাভ কৰিব পৰা যায় এতিয়া দেৱঋষি নাৰদে পাঁচদিন বহি ৰজাৰ মনৰ আত্মশুদ্ধিৰ তত্ত্বটো বুজাব বিচাৰিছে কি বুলি ক'লে পাঁচদিন বহি ৰজাই কৈছে হে দেৱঋষি আপোনাৰ দৰে এজন দেৱঋষিৰ যেতিয়া মোৰ ওচৰলৈ আগমন হৈ গ'ল মোৰ জীৱন ধন্য হৈ গ'ল ৰজাই সুখৰ সান্নিধ্য লাভ কৰিছিল যজ্ঞৰ কৰ্মৰ যোগেদি এইবাৰ তেওঁ সুখৰ সান্নিধ্য ধাবিত হ'ল কিহৰ যোগেদি এজন সাধু সন্ত মহন্তৰ স্পৰ্শৰ যোগেদি গতিকে সন্ত আৰু মহন্তৰ স্পৰ্শ পাবলৈ জীৱনত মহাভাগ্য লাগিব পাঁচদিন বহি ৰজাই যজ্ঞ কৰিছিল জীৱনৰ ভোগৰ কাৰণে বিলাসৰ কাৰণে আৰু আনন্দৰ কাৰণে যজ্ঞৰ উদ্দেশ্য আছিল যশ আহৰণ কৰা গতিকে জীৱনৰ যশবিলাক বন্ধনকাৰী যশকাৰ যশ দৈৱকী নন্দন কৃষ্ণ গুণকাৰ ভগৱান ৰামকৃষ্ণ হৰি যি যশ আৰু গুণত ৰামকৃষ্ণ হৰি প্ৰকাশ পায় সেই যশ আৰু গুণেহে আমাক শুদ্ধ বিচাৰি দিব শুদ্ধ তত্ত্ব দিব আৰু শুদ্ধ বস্তু স্পৰ্শ দিব গতিকে জীৱৰ তত্ত্বলৈ আহি আমি যাতে ভ্ৰমিত হৈ আমি ইন্দ্ৰিয়বিলাকক বাহ্যিকমুখী কৰি আমি যাতে পাঁচদিন বহিৰ দৰে আমি স্বৰ্গসুখত কামনা নকৰোঁ আমি যাতে ঈশ্বৰ সুখত কামনা কৰোঁ ভাগৱতৰ চতুৰ্থ স্কন্ধত পুৰণ উপাখ্যান তত্ত্বৰ যোগেদি আমাক সেই কথাই শিকাব বিচাৰিছে হে নাম হে কহিও কাৰণ ঋষি মহাশয় পাঁচদিন বহিয়ে দেৱঋষি নাৰদক প্ৰশ্ন কৰিছে যে মইনো কেনেকৈ দুখ পাবলৈ গৈ আছোঁ মইনো কেনেদৰে পাপ আহৰণ কৰিবলৈ গৈ আছোঁ তুমি সেই কথাবিলাক মোক ভালদৰে বুজাই কোৱা এই ৰাম তথাপিতো মোৰ কিয় শুদ্ধ নুহে মন এ তুমি বিনে কোনে মোৰ চে দিবে সংশয় পাঁচদিন বহি ৰজাই দেৱঋষি নাৰদক কৈছে মোৰ জীৱনৰ যিমানবিলাক সমস্যা আছে সংশয় আছে এই সংশয়বিলাক ছেদন কৰি দিব পৰা তুমি গুৰু ভগৱান যিহেতু তুমি দেৱঋষি তুমি মোৰ মনৰ সংশয় আজি দূৰ কৰি দিব পাৰিবা হে ৰাম অ যে মমতে কৰো মই সংসাৰ সম্প্ৰতি অ কেহি উপদেশ মোক দিয়া মহামতি অ বিষয় সুখত সদায় আমাৰ
ৰতন এ বহু পুত ভাটা মাত্র হুয়ু পুস্তম এ ধন ধন রাজ্য সম্ব পিতয়া সকতি এ ভারত মানবী পায়া এ না জানো ভকতি এ সকাম কর্মক মাত্র করুণি রঙ এ আবে মুক কৃপা করি উকমুনিব আমার পুত্র বলে কলে নিজের পুতেকক বুঝায় ভাজ্যা বলে কলে নিজের পরিবারক বুঝায় ভাগতে কিন্তু পুত্র আর ভাজ্যা সেই অর্থত প্রয়োগ করা নাই পুত্র মানে আমার মোহ ভাজ্যা মানে আমার মায়া মায়াটা হল ভ্রম মোহটা হল বন্ধন এইটো কারণে যা কর্মর যোগেদি আমার মোহ বেশি হয় যা কর্মর যোগেদি আমার বন্ধন বেশি হয় সেইবিলাক কোয়া হয়েছে কি বলে পুত্র আর ভাজ্যা গোটেই জীবনটো নিজের গার লগত ছাঁ হয়ে আসলে কোন রজা ধৃতরাষ্ট্রর লগত বিদুর ধৃতরাষ্ট্রই যেটা ডাঙর ভুল এটা করে এই ভুলটো যেটা হুমুনিয়া সারে এটা একটা দীঘল লেসন পাঠ করে কোনে জীবনরূপী বিদুরে বিদুরে বহুত দীঘলীয়া বুজনি দিয়ে ধৃতরাষ্ট্র হে রজা তুমি এইটো করাটো উচিত নহল তুমি এইটো করব নালাগিছিল হে রজা তুমি তো জানা উচিত তুমি জীব হয়ে রজা হয়ে এই জীববিলাকক শুদ্ধ পথলে অনাটোহে তোমার কর্তব্য আছিল যদি তুমি নিজে সংশোধন নোহোৱা তুমি রাজ্যর প্রজাক কি সুখ দিবা গতি আমার লগতো এজন বিদুর আছে আমার লগত বহি থাকা বিদুর নহল আমার জীব এই জীবরূপী বিদুরে সদায় দুজনী থাকি যি থাকিব বিচাৰে কাক এই ধৃতরাষ্ট্ররূপী আমার এই দেহাটো এই দেহটো হল ধৃতরাষ্ট্র এই দেহর সুখর কারণে যিমানবিলাক কাম করা যায় আমি চকু মুদি করো এইটো কারণে মনের বৃত্তিরূপী ধৃতরাষ্ট্রর ভাজ্যার নামটো কি গান্ধারী অজ্ঞানী হয়ে করা কর্মবিলাকে আমার কি করব চকু দুটা ঢাকি দিব এয়া গান্ধারীর তত্ত্ব যদি বিদুররূপী জীবন তত্ত্বক যদি আমি উপলব্ধি করব নো আমি অজ্ঞ হয়ে থাকিম অন্ধ হয়ে থাকিম আমি ধৃতরাষ্ট্র আমি যদি অজ্ঞ আর অন্ধ হও মাতৃরূপী আমার বিচার বিবেক আর বুদ্ধি আমার ভাজ্যার রূপ লই গান্ধারী যদি চকু মুদা কুলির ভাবত থাকে আমার পুত্ররূপী চিন্তন কি হব অহংকার রূপী দুর্যোধন আমার পুত্ররূপী ভাব কি হব আনর প্রতি হিংসা আনর প্রতি জেদ আনর প্রতি প্রতিশোধ এজন দুঃখা হয় জীবর তত্ত্বক যদি আমি শুদ্ধভাবে উপলব্ধি করি এই জীব ঈশ্বরের অংশ এই জীবর লক্ষ্য আর উদ্দেশ্য ভগবত প্রাপ্তি এই কথার যদি আমি সান্নিধ্য লাভ করবলে হয় আমি ভাগবত কথা গীতার কথা কীর্তন দশম ঘোষা রত্নাবলীর কথা আমি মানব রূপে জন্ম লই আমি চর্চা করব নহলে ঘর কেমহলিয়া বনাইছো গাড়ি কিমান দামি লইছো ওই এই কথায় মানুষের কান ঘোলা করে দিব এই বাহ্যিকমুখী বিষয় বন্ধনের চিন্তাবিলাকে আমার জীবনত কি নকরে আমার জীবনত দুঃখিত করে আর স্থাপিত করে ভাগবতর চতুর্থ স্কন্ধত এটা দেবঋষি নারদে পশ্চিম বহি রজাক জীবন সুখর আনন্দ যে মিঠা বস্তু জীবনের জড় সুখর আনন্দ যে আমাক বান্ধিব পাপিত করিব দুঃখিত করিব আর সদায় অতিথি করিব এই সত্য কথার পরিচয় আমাক পুরন্দন উপাখ্যানের যোগেদি বুঝাব হে নিপতির বাণী শুনি আনন্দ মনত এ জগত কাটি আয়াতে পশু জগত
এসুক বলে আমি দেখাই লম্বয়া কাপড় ও লাহ বেহ করিয়া হাত দেব ঋষি নারদ কি ঈশ্বরের অবতার নারদর কি আছে নারদর আছে আত্মার আনন্দ আর আত্মার সাধনা আত্মার সাধনার যোগেদি পরমাত্মার তত্ত্ব স্পর্শ করে সেইটো কারণে কি করেছে যোগ সাধনার যোগেদি যোগ বিদ্যা ব্রহ্ম বিদ্যা ঈশ্বর বিদ্যার যোগেদি আসল সত্যটো দেখাই দিলে বোলে কি তুমি সহ্য করিবার কারণে যে কিতা পশু বলি দিছিলা সেই পশুকিটা কেনেকে আছে চাই লওয়া কি কই আছে সে পশুকেইটা আকাশত ওই হাতত চোকা অস্ত্র লই এই পাঁচদিন বহি মৃত